এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি চৌব্বিশ বছরে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁথৰিৰ বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰি এম কে জুৱেলাৰি। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰিক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁথৰিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিলে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁথৰিসমূহ। আমার ঠিকনা এম কে জুয়েলারি, রূপহিয়ালী স্টুডেন্ট গ্যালারি কাখন। নমস্কার, এটি বিশেষ বাতৰি হৈতে ষ্টুডিঅ'ৰ মজিয়াত মই লিপিকা। আজি যোৰহাটৰ সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান আধ্যা ফাউণ্ডেশ্যনৰ যুৱকসকলে যোৰহাট নিমাতি হাতীশাল ন আলিচিগা অঞ্চলৰ বানপীড়িত ৰাইজৰ সুবিধাৰ্থে কাপোৰ চাউল পানী বটল ইত্যাদি কিছু দ্ৰব্য প্ৰেৰণ কৰে। নিউজ নাৱৰ এক বিশেষ প্ৰতিবেদন। আজি যোৰহাটৰ সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান আধ্যা ফাউণ্ডেশ্যনৰ যুৱকসকলে যোৰহাট নিমাতি হাতীশাল ন আলিচিগা অঞ্চলৰ বানপীড়িত ৰাইজৰ সুবিধাৰ্থে কাপোৰ চাউল পানী বটল ইত্যাদি কিছু দ্ৰব্য প্ৰেৰণ কৰে। এই দুৰ্যোগৰ সময়ত সমূহ অসমবাসীক ওলাই আহি নৈপৰীয়া ৰাইজক সহায় কৰিবলৈ ফাউণ্ডেশ্যনৰ সদস্যসকলে আহ্বান জনাইছে। লগতে কোনো সদাশয় ব্যক্তিয়ে যদি বানপীড়িত ৰাইজ বা দুখীয়া দৰিদ্ৰ লোকক সহায়ৰ অৰ্থে পুনৰ ব্যৱহৃত চাফা কাপোৰ পানী বটল বা যিকোনো দ্ৰব্য দি সহায় কৰিব বিচাৰে তেনেহলে আধ্যা ফাউণ্ডেশ্যনৰ 7002900729 অথবা 9101885241 নম্বৰত ফোন কৰি যোগাযোগ কৰিবলৈ ফাউণ্ডেশ্যনৰ সদস্যসকলে জনাইছে। আজি আধ্যা ফাউণ্ডেশ্যনৰ তৰফৰ পৰা আমাৰ যোৰহাটৰ ল'ৰাকেইজন লগ হৈ পেলাই নিমাতী হাতীশাল নৰালিচিগা এই অঞ্চলত বানপীড়িত যিসকল ৰাইজ আছিলে তেওঁলোকৰ সাহায্যৰ্থে মই আমি ওলাই আহিছিলোঁ অলপমান আৰু তেওঁলোকক সকলোকে আমি চাউল কাপোৰ তেনেধৰণে যিমানটো পাৰোঁ আমাৰ সামৰ্থ্য অনুযায়ী কিছু কিছু দ্ৰব্য প্ৰেৰণ কৰা হৈছে আৰু আশা কৰোঁ তেওঁলোকে এই ক্ষেত্ৰত অকল আমাৰ পৰা বুলি নহয় অসমৰ সকলো ৰাইজৰ তেনেকৈ ওলাই আহি যাতে উপকৃত কৰে তেওঁলোকক। তেখেতসকল যথেষ্ট মানে এটা অসুবিধাজনক পৰিস্থিতিত তেওঁলোক আছে, পাৰত উঠি পেলাই তেওঁলোক থাকিবলগীয়া হৈছে। গতিকে সকলোকে অনুৰোধ জনাম, আমি যেনেকৈ ওলাই আহিছোঁ তেনেকৈ সকলো ওলাই আহক, এন জি অ' ওলাই আহক, ৰাইজসকল ওলাই আহক, আহি তেওঁলোকক সকলোকে সহায় কৰক যেনেকৈ যি পাৰে। কোনোবাই কাপোৰ দিছে, কোনোবাই চাউল দিছে, কোনোবাই পানী দিছে, আমি যেনেকৈ দিছোঁ সকলো ওলাই আহি সহায় কৰিবলৈ অনুৰোধ জনালোঁ। আৰু আমাৰ আধ্যা ফাউণ্ডেশ্যনৰ তৰফৰ আমি যিমান পাৰোঁ ৰাইজক এনেদৰে সুবিধাৰ্থে সহায় কৰি যাম আৰু ভৱিষ্যতলৈ সহায় কৰি যাম বুলি আমি সম্পূৰ্ণ সংকল্পবাদী। ধন্যবাদ। যোৰহাটৰ পৰা সীমন্ত মাধৱ বৰুৱা, ৰিপৰ্ট নিউজ নাও 24x7।